হেই ৱেলকাম বেক গাইজ, আজিৰ এই ভিডিঅ'টোত আপোনাক স্বাগতম। তো মই ফাৰ্ষ্ট টাইম আপোনালোকক কৈ আছোঁ যে আপোনাক কৈ আছোঁ চৰি, কাৰণ মোৰ মাজতে বহুত দিন ভিডিঅ' আপলোড কৰা নাই, কিবা অলপ পাৰ্চনেল প্ৰব্লেম আছিলে যাৰ ফলত মই ভিডিঅ' আপলোড কৰিব পৰা নাই। বাৰু যি কি নহওক, মই আজিৰ কথাত আহিছোঁ। আজি তোমালোকক মই জনাম যে কেনেকৈ পাৰ ডে 2GBকৈ বেছি ডাটা ল'ব পাৰি, ইনক্লুড মানে তোমালোকৰ আগৰ যদি পেক আছে, ধৰি লওক আগৰ যদি 1.5GB ডাটা আছে বা তোমাৰ আগৰ 2GB ডাটা আছে পাৰ ডে, তেতিয়াহ'লে তোমালোকে ডাইৰেক্টলি আৰু 2GB ডাটা কেনেকৈ ফ্ৰীলি পাবা জিঅ'ৰ ফালৰ পৰা। ঠিক আছে, তো আজিৰ ভিডিঅ'টোত মই এইটোৰ বিষয়ে জনাম। তো চাই থাকা ভিডিঅ'টো শেষলৈকে, ভাল লাগিলে লাইক কৰিবা, শ্বেয়াৰ কৰিবা, প্লাছ নীলমনিক চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিবা। ঠিক আছে, আজিৰ এইটো অবভিয়াছলি টেক্সো নহয়, তোমালোকক মই এইটো জিঅ'ৰ প্লেনৰ বিষয়ে ক'ম। আৰু যিবিলাকে টেক্সো চাম বুলি ভাবা, তো মই আগতে ভালকেইটামান টেক্সো বনাই থৈ দিছোঁ য'ত মই টেকনলজি ৰিলেটেড আপডেটছ দিওঁ, মানে আজিৰ দিনটোত টেকনলজিৰ কিমান আপডেটছ হ'ল সেইটো মই অসমীয়াত ভালকৈ বুজাই দিওঁ। তো মোৰ চেনেলটো অপেন কৰি কিনে চালে তোমালোকে তাত টেক্সো 44 বা 45টামান পাই যাবা। তো সেইবিলাক চালে তোমালোকে গম পাই যাবা টেকনলজি কিমান আপগ্ৰেড হৈ গৈছে। ঠিক আছে, তো আজিৰ মই ভিডিঅ'টোত আহোঁ। তো আজিৰ ভিডিঅ'টোত তোমালোকক মই ক'লোঁ যে থাম্বনেইলত যে 2GB ডাটা কেনেকৈ পাবা। তো তোমালোকে 2GB ডাটা চেক কৰাৰ কাৰণে ফাৰ্ষ্ট টাইম তোমালোকৰ যাব লাগিব মাই জিঅ' নামৰ এপটোত যোৱাৰ পিছত তোমালোকে তলৰ ফালে চালে ভিউ ডিটেইলছ বুলি পাবা, মানে ভিউ ডিটেইলছত তোমালোকে ক্লিক কৰিলে তোমালোকে গম পাবা যে তোমালোকৰ কোনটো পেক চলি আছে, মানে 399 চলি আছে, 349 চলি আছে বা 149 চলি আছে, তো পেকটো ডিটেইলছ পাবা। ঠিক আছে, আৰু এই পেকটোৰ ডিটেইলছত তুমি যোৱাৰ পিছত যদিহে তোমাৰ চেলিব্ৰেশ্যন অফাৰ আহিছে, মানে যদি তুমি পাৰ ডে 2GB কৰি ডাটা পাইছা, তেতিয়াহ'লে তোমাৰ তলৰ ফালে থাকিব চেলিব্ৰেশ্যন পেক বুলি 2GB থাকিব, আৰু এইটো 5 ডেজৰ কাৰণে থাকিব। মানে তুমি যদি ডেইলি 2GBকে পোৱা আৰু এইটো 5 ডেজৰ কাৰণে পোৱা, মানে 10GB ডাটা তোমাক ফ্ৰী দি আছে চেলিব্ৰেশ্যন অফাৰ হিচাপে জিঅ'ৰ ফালৰ পৰা। ঠিক আছে, তো আৰু যদি এইটো তুমি কিবা কাৰণত অহা নাই, আপোনাৰ যদি এইটো জিঅ' চেলিব্ৰেশ্যন অফাৰ অহা নাই, তেতিয়াহ'লে কি কৰিবা, তেতিয়াহ'লে তোমালোকে কল কৰা 198ত কল কৰাৰ পিছত তোমালোকে যিকোনো তাৰে কাষ্টমাৰ প্ৰতিনিধিৰ সৈতে কথা পাতা, তাৰপিছত জনোৱা যে মোৰ চেলিব্ৰেশ্যন অফাৰটো অহা নাই বা চেলিব্ৰেশ্যন পেকটো মই এতিয়ালৈকে পোৱা নাই। এবাৰ কমপ্লেইন কৰাৰ পিছত সিহঁতৰ ফালৰ পৰা চেলিব্ৰেশ্যন পেকটো অভিয়াছলি তোমালোক পঠাই দিব, আৰু পঠাই দিলে তোমালোকে এবাৰ পাই যাবা। আৰু যদি তোমালোকে এতিয়া পাইছা চেলিব্ৰেশ্যন অফাৰটো চেক কৰি কিনে চোৱা, যদি পাইছা বা যদি পোৱা নাই, নেক্সট কল কৰা 198ত কল কৰি কিনে পেকটো লোৱা। পেকটো লোৱাৰ পিছত যেতিয়া পেকটো পাবা, ভিডিঅ'টোত এটা লাইক কৰি দিবা, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা, শ্বেয়াৰ কৰিবা, প্লাছ নীলমনিক চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাৰিবা, কাৰণ এনেকুৱা ভাল ভাল ভিডিঅ' চানিবলৈ আমি ট্ৰাই কৰোঁ। আৰু যিটো সঁচা হয়, মানে একদম 100% ৰাইট, তো সেনেকুৱা ভিডিঅ'ই মই বনাওঁ মোৰ এইটো চেনেলত। তো ছাবস্ক্ৰাইব কৰা, ইয়াৰ ভাল ভাল কিছুমান আপডেটছ পাই থাকিবা ফিউচাৰত। আৰু বিশেষ একো নকওঁ আজিৰ এই ভিডিঅ'টোত, বাছ এইখিনি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা, শ্বেয়াৰ কৰিবা, প্লাছ নীলমনিক চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। অহাকাইলৈ আমি লগ পাম ঠিক একে সময়তে, তেতিয়ালৈকে পিছ আপ, অ'কে বাই। Make way for the boss.